আমি আহিছোঁ লোকসভা সমষ্টি আজি ভোটগ্রহণৰ কাৰণে। কাইলৈ ভোটগ্রহণ আছে। আমি আহিছোঁ হাজোৰ অন্তৰ্গত পণ্ডিত নেহৰু এল পি স্কুল টাপাবাৰী। তো আমি এতিয়া গৈ আছোঁ পুলিং ষ্টেচনলৈ ট্ৰেক্টৰত উঠি। বাঁহৰ সাঁকৰো আহিবলগীয়া হৈছে। বাঁহৰ সাঁকো পাৰ হ'লোঁ, তাৰপিছত এতিয়া ট্ৰেক্টৰে গৈ আছোঁ চৰ এৰিয়া। তো গণতন্ত্ৰৰ কাৰণে আমি আহিছোঁ, গণতন্ত্ৰ জীয়াই থাকিব লাগিব। আমি ৰাইজৰ ভোট ল'ব আহিছোঁ। ধন্যবাদ। কেতিয়াও কেতিয়াও কুকুর দেখবে, এটা দেবো না, কুকুর দেখবে।